চিহ্ন দিয়া যাই এই দরখাস্তরে সেগুলো বদলা যাইপার সেগুলো সব সুে মাননীয় আগে প্রথমে রহব মাননীয় তাপরে রহবা শ্রীযুক্ত প্রধান শিক্ষক তুমি প্রধান শিক্ষক তাহলে প্রধান শিক্ষক লেখব তাপরে তুমি যেল পাঠ পড়িছ চিহ্ন সে আপনি নিজে বদলাইবে যে স্কুল পাঠ পড়ছ তা পড়ুছি পলাশপুর উচ্চ বিদ্যালয়ের তাহলে আপনার লিখবে পলাশপুর উচ্চ বিদ্যালয় স্থান তাপরে তোমার স্কুলটা কেউ জেলার অস্থানটি লিখব তাৰপৰা যিব মহোদয় ড ডু লেখিব তাৰপৰা শ্ৰেণী শিক্ষক জৰিয়তে লেখিব তাৰপৰা মহাশয়মা দব তাৰপৰা ঠিক তাৰ তলকু এই তিনিটা চব কৰি গোটেই চিধাৰ ৰখিব এই যেতিয়া আৰম্ভ হৈ থাকিব তাৰ তলটো ষ্টাৰ্ট কৰিব ডট দে মহাশয়ে তলু তাৰ চিধাৰ লেখা ষ্টাৰ্ট কৰিব লেখন্তু নৱেদনৰ কাৰণ এই কি যে নৱেদন কাৰণ এই কি যে আজি বিদ্যালয় আচিবাৰ আপনাদের তৃতীয় পিড হোক প্রথম পিরড ঠার মধ্যে বিধি বি তেমন এটা পিড বদলাই পে তৃতীয় পিরড ঠার মো ভীষণ মুন্ড ব্যথা হচ্ছে কুন্ড ব্যথা কেট ব্যথা আউ কিছু কী হয়েছে তেমন সেটি আপনার যা পারেন যে যা হোক সেটা লিখবে ক্রমশ এটি যা লেখি সেটা লিখে পুঁ বড় লাগি তো মুন্ড ব্যথা লেখি তেমন ক্রমশ মুন্ড ব্যথা বড়িবায় লাগি তেমন মো শ্রেণীতে বসি পাঠ পড় অক্ষম তেমন এণু বিনীত প্রার্থনা করুছু কি ଆପଣ ଦୟାପର ବର୍ଷ ହୋଇ ମୋତେ ପଞ୍ଚମ ପିରିଅଡ଼ ଠାରୁ ସପ୍ତମ ପିରିୟଡ଼ ପର୍ଯ୍ୟନ୍ତ ଏଇଠି ଯେ ପଞ୍ଚମ ପିରିୟଡ଼ ଅଛି ସେଇଟା ଆପଣ ଚତୁର୍ଥ ପିରିୟଡ଼୍ ଲେଖିପାରନ୍ତି କି ଷଷ୍ଠ ପିରିୟଡ଼ ଠାରୁ ସପ୍ତମ ପିରିୟଡ଼ ପର୍ଯ୍ୟନ୍ତ ମଧ୍ୟ ଲେଖିପାରନ୍ତି ପର୍ଯ୍ୟନ୍ତ ଛୁଟି ପ୍ରଦାନ କଲେ ମୁଁ ଆପଣଙ୍କ ନିକଟରେ ଚିରୋପକୃତ ହୋଇ ରହିବି ତାପରେ ଇତି ଆପଣଙ୍କର ଆଜ୍ଞାଧୀନ ଛାତ୍ର ଏଇଠି ଆପଣ ଯଦି ଝିଅ ହୋଇଥିବେ ତାହେଲେ ଛାତ୍ରୀ ଲେଖିବେ ତା'ପରେ ଛାତ ଯଦି ପୁଅ ହେଇ ତାହେଲେ ଛାତ୍ର ଲେଖିବେ ତା'ପରେ ଏଇଠି ଆପଣଙ୍କ ନାଁ ଲେଖିବେ ଯାହା ହେଉଛନ୍ତି ମୋ ନାଁ ଅଂଶୁମାନ ଦାସ ଅଂଶୁମାନ ଦାସ ଲେଖିବେ বা এই আপোনাৰ শ্ৰেণী লেখা হেৰি সপ্তম শ্ৰেণী বা যি চতুৰ্থ শ্ৰেণী বা যি পঞ্চম শ্ৰেণী বা কি দশম শ্ৰেণী হৈ থাকিব যা হ'ব লেখিবি তাৰপৰা ৰল নম্বৰ যা তুমি ক্লাছ তাহিব তাৰপৰা এতিয়া তুমি যি স্থান ৰোছ ধা নাম পৰাশপুৰ তাৰ পলছপুৰ দিব তাৰপৰা যোনদিন আপ্লিকেশ্যন দবা সেইদিনৰ তাৰিখ লিখিব এইপৰি পূৰা আপ্লিকেচনটা লেখিনি পূৰা আপ্লিকেশন আপোনাৰ পৰীক্ষা পূৰা ফুল দছ ৰু দছ পাৰিব তুমি বৰ্তমান এই আপ্লিকেশ্যনটি খাত নোট কৰোঁ আৰু নিজে মধ্য লেখি ঘৰে প্ৰাক্ট কৰোঁ যদি ভিডিঅ'টি আপোনাক ভাল লাগে নি ভিডিঅ'টো লাইক কৰোঁ চেনেল চাং মানুহ সেয়াৰ কৰোঁ চেনেল সবসক্ৰাইব কৰিব ঘণ্টি ঘণ্টাত অল নোটিকেচন অন কৰি দিয় ধন্যবাদ